নমস্কাৰ জোহাটৰ মেইন টাউনৰ মই তোমাক সকলোকে স্বাগতম জনাইছো আৰু ইয়া দেখিছো সব সিলভাৰ প্লেবাটন ভোট জলকীয়া কিন্তু এবাৰ লৈ আহিছো ভোট জলকীয়া সিলভাৰ প্লেবাটন হয় পিছফালে আছে ভোট জলকীয়া স্প্ৰিং আৰু অসমত ভাইৰেল হৈ আছে বৰ্তমান কি স্পাইৰেল পটেটো সেইকাৰণে যোৰহাটত বিপণে ষ্টাৰ্ট কৰিলে ভোট জলকীয়া স্প্ৰিং পটেটো আৰু পিছফালে সেয়া আছে বিপণ বিপণৰ ওচৰলৈ যাম তাহাঁতৰ এটা ইউটিউব চেনেল আছে এইটো হৈছে ভোট জলকীয়া সকলোৱে চিনি পায় যিসকলে চাই ভোট জলকীয়া তেওঁলোকে প্ৰেং বনাইছিলে কিন্তু এতিয়া নতুনকৈ এখন ষ্টাৰ্ট কৰিছে যোৰহাটৰ ষ্টেডিয়ামৰ সন্মুখত ভোট জলকীয়া স্প্ৰিং এই গেলা গেলা আলুবিলাক কেলে খুৱাই আছা কি ক'বা আৰু গেলা আলু বিকিয়ে আমি ধনী হ'ব বিচাৰিছো মানে পুৰা লুটিবা মানে তামাম দুধৰ এয়া চাওক গেলা আলু কাটি কাটি খুৱাই পেলাই মানুহ খুৱাই আছে কেলে কৰিছা এইবিলাক তাত ধেমালি কৰিছো আৰু এইফালে চিনি পাইছে প্ৰেং ষ্টাৰ হয় বিপ্ৰণ আগতে কৈছো কেতিয়া ষ্টাৰ্ট কৰিলা বিজনেছটো আজি 8 নম্বৰ দিন নেক্সট যোৱা চানডে আৰু আজি চানডে 8 দিন ৰেছপঞ্চ কেনেকুৱা বহুত বেছি মৰম সকলোৱে বেছি মৰম দিছে বিপ্ৰণক আৰু ইয়াতে ষ্টাৰ্ট কৰিলে যোৰহাটত দেখাই দিছো লোকেশ্যনটো হৈছে এখন হৈছে যোৰহাট ষ্টেডিয়ামৰ ঠিক ফ্ৰণ্টতে হয় আৰু এখন জেবি কমাৰ্চ এখন হৈছে জেবি কমাৰ্চখন আৰু ইয়াত বনাই আছে স্পেচিয়েল কাক দিবা মোক দিবানে মই স্পেচিয়েল গেষ্ট আহিছে তেওঁক দিম এইফালে বা আহিছে আৰু চিন্তা কৰিব লাগে খুব ধুনীয়াকৈ চাফা চিকুণকৈ বনাইছে গোটেইখিনি বস্তু গেলাব দিয়া নাই বাৰু চব চাফ চিকুণ ইয়াত বহুতখিনি মছলা এড কৰা হয় কিবা স্পেচিয়েল কিবা আছে নেকি স্পেচিয়েল বুলি নাই তেনেকৈ চবটো ইউটিউবটো খুলিলে আজিকালি চব দেখা পায় স্পেচিয়েল মানে কি হয় চিক্ৰেট কোনো একো বস্তুৰে নাথাকে সঁচা কথা ক'ব গ'লে এই পৃথিৱীখনৰ কোনো চিক্ৰেট নাই আছে জানো নাই নাই তো কিন্তু এটা সঁচা কথা কিছুমান স্পেচিয়েল মানে যোনবিলাক মছলা মছলাবিলাকতো আজিকালি মানে অসমততো অসমীয়া মছলাৰ ওপৰতে বহুত মানে ৰিচাৰ্চ কৰি বহুত ডাঙৰ ডাঙৰ মছলা বনাইছে ন বহুত ধৰণৰ মছলা আছে 20-30 বিধ মছলা তো আমি সেই মছলাখিনিকে ৰিমিক্স কৰি এটা ভাল মছলা বনাব চেষ্টা কৰিছো আৰু তেনেকে আমি আগবাঢ়ি গৈছো আৰু ইয়াতে মই টেষ্ট কৰিম স্পাইৰেল পটেটো আৰু কি কি পাই ইয়াতে ডায়াবেটিছ পেচেণ্টৰ কাৰণে কাচকল আৰু ভোট জলকীয়া স্পেচিয়েল পুৰা ভোট জলকীয়াৰ লগত আৰু কিমান দামৰ পৰা ষ্টাৰ্ট হৈছে 50-60-70 50 আছে 60-70 আছে আৰু তুমি এটা কথা কোৱা অসমীয়া মানুহে যে দেখা দেখিবলৈ বিজনেছ কৰে তুমি কি কবা এই মজাকে এটা কথা কম আমি ছেকেণ্ড দোকান খুলিছিলোঁ তাহাঁত 3 নম্বৰত এখন খুলিলে 4 নম্বৰত এখন খুলিলে তাৰপিছত বহিবলৈ আৰু মানুহ আহি আছে আৰু আমি মানে কৈছো কি আমি কাৰো লগত কম্পিটিশ্যন কৰা নাই মেইন কথাটো হ'ল আমি নিজৰ এটা আইটেম ৰাখিছোঁ যোনটো আমি নিজৰ ইনগ্ৰিডিয়েণ্টছৰ মতে আমি টেষ্টটো দিবলৈ চেষ্টা কৰিছোঁ যদি আমাৰ ওচৰত টেষ্ট ভাল পায় তেওঁলোক আহিব আজি খাব যদি আজি বেয়া পায় কাইলৈ বা আমাৰ ওচৰলৈ নাহে সেইটো ডেফিনেটলি যদি টেষ্ট ভাল পায় ভেৰাইটিছ থাকিলেও ইয়ালৈকে আহিব খাবলৈ আহিব আৰু মানে বহুতখিনি অপচন আছে ষ্টিলৰ দোকান দিবৰ কাৰণে বেলেগ বেলেগ আইটেম আছে বহুত বেছি নতুন নতুন অপচন আছে আৰু এটা কথা অতি সোনকালে মই এখন ছেকেণ্ড ষ্টিলৰ দোকান ওপেন কৰিম নেক্সট এমাহৰ পাছত আৰু সেইটো এটা হৈছে সম্পূৰ্ণ অনিয়নৰ ওপৰত এটা আইটেম আহিছে অনিয়ন বহুত ভাল ডিসিশন আৰু যিখিনি ধৰ তোমাৰ মানুহ ইনেনে ঘূৰি ফুৰে আত্মনিৰ্ভৰশীল এটো কৰিবলৈ হ'ব পাৰে নোৱাৰে ডেফিনেটলি খুব কম বাজেটত তেওঁলোকে বিজনেছ কৰি বহুত মানে আৰামত তেওঁলোকৰ এখন ঘৰ চলাব পাৰিব চলাব পাৰিব গতিকে গম পাইছে বিপণ ধুনীয়াকৈ কৈছে আৰু তুমি এটা কণ্টেণ্ট বনাব নবনোৱা ডেফিনেটলি কণ্টেণ্ট বনামে কাৰণ কণ্টেণ্টৰ ফালৰ পৰা আজি মোক মানুহে চিনি পাইছে যেতিয়া মই কণ্টেণ্ট কেতিয়াও নেৰোঁ আৰু আৰু এটা কথা এইডোখৰতে কৈ দিছোঁ আহিবলগীয়া এখন চিনেমা চিনেমাখনৰ নামটো কৈ দিওঁ নেক্সট 1 ইয়েৰৰ ভিতৰত আহি আছে আৰু সেইখন আহি আছে আপোনালোকৰ হলত আৰু তাত মই হিৰোটোৰ বেষ্ট ফ্ৰেণ্ডৰ পাৰ্টটো কৈছোঁ এইটোৱে আছিলে যোৰহাটৰ স্পাইৰেল পটেটো ষ্টৰী আৰু ৰাইজে যথেষ্ট সমাদৰ দিছে আৰু যিসকলে লোকেশ্যনটো গম পোৱা নাই তেওঁলোকৰ লোকেশ্যনটো হৈছে জেবি কমাৰ্জৰ ঠিক সন্মুখতে হয় আৰু আবেলি 3টা বজাৰ পৰা তেওঁলোকে ষ্টলখন লগায় ময়ো খাই চালোঁ আৰু বনাই চালোঁ নতুন এটা এক্সপিৰিয়েঞ্চ হ'ল ভাল লাগিলে আৰু মই পুনৰবাৰ এখন দোকানৰ লগত জড়িত প্ৰত্যেকজন কৰ্মকৰ্তা আৰু বিপণক শুভকামনা জনাইছোঁ সকলো আগুৱাই যোৱা আৰু যদি আপোনালোকে আজিৰ এইটো ভিডিঅ'ৰ ষ্টৰিটো ভাল পালে ভিডিঅ' যিমান পাৰে মই মোৰ ছাপৰ্ট দিম অৰ্থাৎ লাইক শ্বেয়াৰ আৰু এটা কমেণ্ট কৰি পেলাই মোক আগুৱাই যাবলৈ সহায় কৰিব ইমানখিনি আছিলে আজিলৈ জয় অসম